নমস্কাৰ মই সাবিনা ইয়াসমিন আৰু আপোনালোকে চাই আছে টিএনএল নিউজ এই মুহূৰ্তত লৈ আহিছো অন্যতম গুৰুত্বপূৰ্ণ খবৰ কেইদিনমান পূৰ্বে যি মাজুলীত ফেৰী দুৰ্ঘটনা সংঘটিত হৈছিল সেই ফেৰী দুৰ্ঘটনাত সংঘটিত হোৱা নিহত হোৱা আত্মীয়লৈ এবাৰ অসম চৰকাৰে আগবঢ়াইছে নিযুক্তি পত্ৰ আৰু আজি জনতা ভৱনত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিযুক্তি পত্ৰ বিতৰণ কৰে আৰু সেই সন্দৰ্ভত এই মুহূৰ্তত লৈ আহিছো সবিশেষ মাজুলীৰ ফেৰী দুৰ্ঘটনাত নিহতৰ নিকট আত্মীয়লৈ অনুকম্পামূলক নিযুক্তি পত্ৰ আৰু অসম চৰকাৰৰ ফালৰ পৰা আজি নিযুক্তি পত্ৰ বিতৰণ কৰা হয় আৰু জনতা ভৱনত এই কাৰ্যসূচী সম্পন্ন কৰে অসম চৰকাৰৰ ফালৰ পৰা আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিতৰণ কৰিছে এই নিযুক্তি পত্ৰ মাজুলীৰ ফেৰী দুৰ্ঘটনাত নিহতৰ নিকট আত্মীয়লৈ চৰকাৰৰ এই অনুকম্পামূলক নিযুক্তি সেই দুৰ্ঘটনাত নিহত হৈছিল মাজুলীৰ ৰঙাচাহী মহাবিদ্যালয়ৰ সহকাৰী অধ্যাপিকা পৰিমিতা দাস আৰু লখিমপুৰ জিলাৰ ইন্দেশ্বৰ বৰাও সেই ফেৰী দুৰ্ঘটনাত নিহত হৈছিল ডিচেম্বৰ মাহৰ 10 তাৰিখত কেবিনেটৰ বৈঠকৰ সিদ্ধান্ত অনুসৰি সেই দুৰ্ঘটনাত নিহত নিকট আত্মীয় প্ৰদান কৰা হৈছে এই নিযুক্তি পত্ৰ নিমাতীঘাটৰ নাও দুৰ্ঘটনাত নিহত পৰিমিতা দাসৰ ভগ্নী মধুমিতা দাসক ৰাজ্যিক শিক্ষা গৱেষণা প্ৰশিক্ষণ পৰিষদত আৰু ইন্দ্ৰেশ্বৰ বৰাৰ পত্নী ৰূপৰেখা বৰাক লক্ষীপুৰ জিলা প্ৰাথমিক শিক্ষা বিষয়া কাৰ্যালয়ত আজি নিযুক্তি দিয়া হয় এই গুৰুত্বপূৰ্ণ খবৰটি জনাই গৈছোঁ টিএনএল নিউজৰ প্ৰত্যেকগৰাকী দৰ্শকক কিয়নো কিছুদিন পূৰ্বে মাজুলীত যি ফেৰী দুৰ্ঘটনা সংঘটিত হৈছিল সেই ফেৰী দুৰ্ঘটনাত সংঘটিত হোৱা নিহতৰ হোৱা নিকট আত্মীয়লৈ আজি অসম চৰকাৰৰ ফালৰ পৰা অনুকম্পামূলক নিযুক্তি প্ৰদান কৰা হৈছে আৰু অসম চৰকাৰৰ এই নিযুক্তি পত্ৰ বিতৰণ অনুষ্ঠান আজি জনতা ভৱনত সম্পন্ন কৰা হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিতৰণ কৰিছে এই নিযুক্তি পত্ৰ মাজুলীৰ যি ফেৰী দুৰ্ঘটনাত নিহত হৈছিল সেই নিহত হোৱা নিকট আত্মীয়লৈ এবাৰ অসম চৰকাৰৰ এই অনুকম্পামূলক নিযুক্তি আৰু সেই দুৰ্ঘটনাত নিহত হৈছিল মাজুলীৰ ৰঙাচাহী মহাবিদ্যালয়ৰ সহকাৰী অধ্যাপিকা পৰিমিতা দাস আৰু ইফালে লখিমপুৰ জিলাৰ ইন্দ্ৰেশ্বৰ বৰাও সেই দুৰ্ঘটনাত নিহত হৈছিল আৰু আজি জনতা ভৱনত ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই নিযুক্তি পত্ৰ বিতৰণ কৰে নিমাতীঘাটৰ নাও দুৰ্ঘটনাত নিহত পৰিমিতা দাসৰ ভগ্নীক আজি এই অনুকম্পামূলক নিযুক্তি পত্ৰ দিয়ে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু মধুমিতা দাসক ৰাজ্যিক শিক্ষা গৱেষণা প্ৰশিক্ষণ পৰিষদৰ আৰু ইন্দ্ৰেশ্বৰ বৰাৰ পত্নীক ৰূপৰেখা বৰাক আজি লখিমপুৰ জিলা প্ৰাথমিক শিক্ষা বিষয়া কাৰ্যালয়ত নিযুক্তি দিয়া হয় দুখ বহুতেই পালোঁ আজিৰ পৰা নতুন এটা জীৱনৰ সংকল্প লৈছোঁ সিমানেই কি ক'ব বিচাৰিব অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁলোকক অসম চৰকাৰক মুখ্যমন্ত্ৰী মহোদয়ক মই কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ চিৰজীৱন কৃতজ্ঞ হৈ ৰম